আছো এটা বললাম মা খাই গেল দে কাম কই থাক ভিডিও বনা কই আছো এটা কি মানে এটা কি মানে এটা কি বিহু নাচি নাচি পটাপট মই কিনিলো নহয় কিডনি বেচি দিছো দুটা হোৱাই নে কাম লেতেৰা নেকি অগ্নি দেৱতাক হেৰি কৰিবৰ কাৰণে আছে বোলে এই বাপেক হেৰি যে জানে পাঠেক যে জানে পাৰ্টি আছে পাৰ্টি গাঁৱত থাকিব লাগে গাঁৱত থাকিব লাগে।